গাইজ কি খবর? নিশ্চয় ভাল। মই বুমনিয়া সকলকে পুনৰবাৰ মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আশা কৰিছো সকলো ভালে আছে, ভালে থাকক, সুস্থ থাকক, তাকেই কামনা কৰিছো। লগতে ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰি দিছো আৰু আপোনালোকে ভাবিছে নিশ্চয় কিনো দেখুৱাই আছো বুলি। আচলতে বৰষুণ এজাক পৰি আছে, সদায় স্কুল যোৱা সময়তে বৰষুণ এজাক পৰে আৰু আজিও পৰি আছে, আৰু স্কুললৈতো যাবই লাগিব, সেইকাৰণে নিজৰ কাপোৰ সাজ উলিয়াই ললো। আৰু এক্সামো চলি আছে যেতিয়া নিজেও অকণমান মানে ৰেডি হৈ লৈছোঁ স্কুল যাবৰ কাৰণে। বৰষুণ পৰিলেওতো উপায় নাই, স্কুলটো যাবই লাগিব, সেইকাৰণে ওলাইছোঁ আৰু লাহে ধীৰে কৰি। লগতে আজি হৈছে 29 জুন, ভিডিঅ'টো কেতিয়া পায় নাজানো, হয়তো সময়ো লাগিব পাৰে, হয়তো সোনকালেও হ'ব পাৰে। আৰু আহি আহি এয়া স্কুল পালোহি আৰু, এয়া হৈছে আমাৰ স্কুলৰ গেটখন। আগৰ ভিডিঅ'ত আপোনালোকে দেখিছে বাৰু মোৰ ভিডিঅ', স্কুলৰ ভিডিঅ' মই দেখুৱাইছোঁ আপোনালোকক। আৰু এয়া হৈছে মোৰ মানে ষ্টাফ ৰুমৰ মানে কমন ৰুমৰ যিটো পৰিৱেশ, আমি তিনিগৰাকীয়ে আছোঁ বৰ্তমান, বাকীসকল এক্সাম হলত আছে বাৰু, ডিউটি কৰিছে, আমাৰ মানে আজি নাই আৰু, এনজয় কৰি আছোঁ। আৰু আহিলোঁ বাৰু এক্সাম ৰুমলৈ বুলি, আৰু কি ধুনীয়াকৈ এওঁলোকৰ আজি মানে আছে ড্ৰয়িং, আৰু সকলোৱে ধুনীয়াকৈ ড্ৰয়িং কৰি আছে, দেখিছেনে ইমান সুন্দৰ এটা পৰিৱেশ, কোনো হুলস্থুল নাই, মানে হাই হুলস্থুল নোহোৱাকৈ ধুনীয়াকৈ কালাৰ কৰাত সকলো মগ্ন হৈ আছে। ভাবিলোঁ আপোনালোকৰ লগত অকণমান দেখুৱাওঁ বুলি, কেনেকৈনো তেওঁলোকে কালাৰ কৰিছে চাওঁচোন আহক। আৰু আজি হৈছে 29 জুন, আপোনালোকক কৈছোঁ আমাৰ এক্সামৰ আজি শেষৰ দিন, আৰু ছামাৰ ভেকেশ্যন যিহেতু ষ্টাৰ্ট হ'ব, সেইকাৰণে এটা কালচাৰেল প্ৰগ্ৰেম মানে ষ্টুডেণ্টখিনিক লৈয়ে কৰা হৈছে। তাকে আজি অকণমান অকণমানকৈ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। ভিডিঅ'টো চাই কেনেকুৱা পাইছোঁ কমেণ্ট এটা কৰি জনাব, আৰু আমাৰ মানে ষ্টুডেণ্টখিনিক আপোনালোকে শুভকামনা জনাব বুলিও আশা থাকিলে। লগতে মোৰ চেনেলটো ছাবস্ক্রাইব, লাইক, কমেন্ট গোটেইখিনি কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে বলক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। Thank you.
ছুটি প্রসাদ আগরবাদে যে সংগীত রচনা করেছিল সেইবিলাক জ্যোতি সংগীত বলে কোৱা হয়। জ্যোতি সংগীত, জ্যোতি সংগীতৰ ধৰণ আৰু ৰচনা হৈ গ'ল জ্যোতি প্রসাদ আগরবাদ। তোমার সুমার পদে লাজুকি কুমারি মরহি যায়, তোমার সুমারি দিয়ে to school.